হেল্ল' এভৰিৱান, আছামিজ তৰকা চেনেলটোলৈ আপোনালোকক সকলোকে পুনৰ স্বাগতম জনাইছোঁ। আজি শুকান শেৱালি ফুলৰ ৰেচিপি এটা লৈ আহিছোঁ। গতিকে ৰেচিপিটো শেষলৈকে চাব আৰু ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। আজি শুকান শেৱালি ফুলেৰে মাছৰ মাথা বনাম। তাৰ কাৰণে লৈছোঁ শেৱালি ফুল, মাছৰ মাথা দুটা লৈছোঁ শুকান মছলা, জিৰা গুড়ি, নিমখ, হালধি, পিঁয়াজ এটা কাটি লৈছোঁ, জলকীয়া দুটা কাটি লৈছোঁ, ৰহুন পেষ্ট, আদা পেষ্ট আৰু লৈছোঁ লগতে পিঠা। এইফালে কেৰাহী এখন উঠাই দিছোঁ, তাতে মিঠাতেল দি দিছোঁ। তেলখিনিও গৰম হৈ গৈছে। এতিয়া দি দিছোঁ পিঁয়াজখিনি, জলকীয়া, ৰহুন পেষ্ট, লগতে আদাৰ পেষ্ট। 1 মিনিটমান সময় ভাজি ল'ম। 1 মিনিট সময় ভাজি ল'লোঁ। এতিয়া হালধি গুড়িখিনি দি দিছোঁ, জিৰা গুড়ি দি দিছোঁ। এতিয়া শেৱালি ফুলখিনি এনেকৈ ধুই লৈছোঁ, সেইখিনি দি দিছোঁ। ভজা হৈ গৈছে। এতিয়া শেৱালি ফুল ধুই লোৱা পানী আছিলে, পানীখিনি দি দিছোঁ আৰু অলপ পানী এড কৰি দিছোঁ। এতিয়া সোৱাদ অনুসৰি নিমখ দি দিম। এতিয়া মাছৰ মাথাখিনি দি দিছোঁ। এতিয়া ঢাকন এখন বন্ধ কৰি সিজিবলৈ দিম। ঢাকনিখন খুলি এবাৰ চাই লৈছোঁ। মাছখিনি ভাঙি দিম। এতিয়া পিঠাগুড়ি 1 চামুচ লৈ এনেকৈ পানীত গুলি লৈছোঁ। পিঠাগুড়িৰ সলনি কৰ্ণফ্লাৱাৰ ব্যৱহাৰ কৰিব পাৰে আপোনালোকে। দি দিছোঁ। আৰু 2 মিনিট সময় উতলাই লৈছোঁ। দেখিছে, পিঠাগুড়ি দিলে গ্ৰেভিখিনি অলপ ডাঠ হয় আৰু খুব সোৱাদ হয় এনেকৈ বনাই খালে। এতিয়া মই গেছটো বন্ধ কৰি দিম আৰু চব্জিখন নমাই ল'ম। এয়া আমাৰ শেৱালি ফুলৰ লগত বনোৱা মাছৰ মাথাৰ ৰেচিপি ৰেডি হৈ গ'ল।